ডাঙর খবর লৈ স্টুডিওত মই নেনা নগাঁও সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা পথৰ দাঁতিত উদ্ধাৰ কৰা হৈছে এটি দেৱশিশু সবিশেষ জনাই আছো টাইমেটৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰ নগাঁও সিংলনিত চাঞ্চল্যকৰ ঘটনা নগাঁও সিংলনিত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে পথৰ দাঁতিত নৱজাতক উদ্ধাৰ কৰা হৈছে স্থানীয় ৰাইজৰ পথৰ দাঁতিত পৰি থকা অৱস্থাত এটি নৱজাতকক উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে আৰু নগাঁও সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো খুনাই চাইদৰিয়াৰ পথৰ দাঁতিত জংঘলৰ পৰা স্থানীয় ৰাইজে উদ্ধাৰ কৰিছে এটি দেৱশিশু শিলঙনি হস্পিটেলত প্ৰাথমিক চিকিৎসা কৰাৰ পিছত পৰৱৰ্তী চিকিৎসাৰ বাবে মহখুলি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে জংঘলত পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজ ঘটনা সংঘটিত হৈছে নগাঁও শিলঙনিত আৰু পথৰ দাঁতিত এটি নৱজাতকক উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে ব্ৰেকিং নিউজ পথৰ দাঁতিত নৱজাতকক উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে আৰু শিশুটিক শিলঙনি হস্পিটেলত ইতিমধ্যে প্ৰাথমিক চিকিৎসা কৰাৰ পিছত পৰৱৰ্তী চিকিৎসাৰ বাবে মহখুলি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু স্থানীয় ৰাইজে সন্দেহ কৰিছে যে কোনো দুচৰিত্ৰ লোকে জংঘলত পেলাই থৈ গৈছে যোৱাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে আৰু ইতিমধ্যে প্ৰাথমিক চিকিৎসাৰ বাবে মহখুলি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে দেৱশিশুটোক কিছু দৃশ্যাংশ দেখুৱাই আছো টাইমমেটৰ দৰ্শকসকলক এতিয়া দেৱশিশুক উদ্ধাৰ কৰাৰ পিছত এতিয়া প্ৰাথমিক চিকিৎসাৰ বাবে মহখুলি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু সন্তানটো কাৰ এতিয়ালৈকে কোনো সবিশেষ তথ্য আহি পৰা নাই কোনো দুচৰিত্ৰ লোকে জংঘলত পেলাই থৈ যোৱাৰ সন্দেহে কৰিছে স্থানীয় ৰাইজে শিলঙনিত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এটি দেৱশিশুক উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে খুনাই চাইদৰিয়াৰ পথৰ দাঁতিত জংঘলৰ পৰা উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে দেৱশিশুটোক আৰু ইতিমধ্যে চিকিৎসাৰ পিছত পৰৱৰ্তী চিকিৎসাৰ বাবে মহখুলি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে চিষ্টাৰ দুগৰাকীয়ে দিছোঁ দি তাৰপিছত আমি আমাৰ ছাৰেও যিখিনি কৰিব লাগে আমাক সহায় কৰিছে আৰু এতিয়া ছাৰে ৰেফাৰ দিছে মহখুলিলৈ মহখুলি দিলে আমাৰ ইয়াত থাকি উন্নত তাত আৰু বেটাৰ ট্ৰিটমেণ্ট পাব আৰু কেঁচুৱাটো এনেকুৱা অৱস্থাত পাইছে জংঘলত পেলাই থৈ গৈছে মানুহ দুজন মানুহে পাই যে লৈ আহিছে আমাৰ কাষলৈ ভাল লাগিছে আমি যিখিনি পাৰিছোঁ আমাৰ ফালৰ পৰা আমি সহায় কৰিছোঁ বা যিখিনি ট্ৰিটমেণ্ট দিব লাগে দিছোঁ এতিয়া দাদাহঁতক আমি বুজাই কৈছোঁ যে ইমিডিয়েট আমাৰ ছাৰে যিখিনি এডভাইচ দিছে সেইমতে আমি তেওঁলোকৰ ৰেফাৰ শ্লিপ দিছোঁ সেই শ্লিপ লৈ তেওঁলোকে ইমিডিয়েট মহখুলিলৈ লৈ যাব লাগিব তাতে মানে আৰু ভাল ট্ৰিটমেণ্ট পালে কেঁচুৱাটো নিশ্চয় ভাল হ'ব আগবাঢ়ি গৈ পেলাই আমি চাইছোঁ যে কেঁচুৱাটো মানে কান্দি আছে এগারোটা বাজিছে এগারোটা দশ পনেরো কেঁচুয়ার মানে আপনার কান্দন শুনে পেলায় কৈছে কান্দন চিয়ার অল্প কান্দি আছে যে অল্প আগবাড়ি গৈছো আগবাড়ি গৈ পেলাই চাইছো যে কেঁচুয়াটো ধুনীয়াকে থৈ দিছে পিছত লগৰ ঘৰৰ মাইকী মানুহ এজনীক মাতি আনি তাক উঠালো উঠাই পেলাই চালো যে জিন্দা আছে হলহলীয়াকে চাই আছে পিছত বাট বেবিটোক লৈ লগে লগে আহি পেলাই শিলঙনি পি এইচ চিত লৈ আহিছো আচ্ছা আচ্ছা আপুনি বস্তুটো এই কেঁচুৱাটো ক'ত পাইছে ৰাতিপুৱা এঘাৰটামান বজাত আপুনি আহোঁতে ৰাস্তাৰ কিনাৰত পাইছে